নমস্কার দুট সংবাদৰ হৈতে ষ্টুডিঅত মই বাপৰি ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ডৰ নতুন মোড় সুনীল গগৈৰ পত্নীক বগা সাজ পিন্ধি নাথাকিবলৈ ক'লে চিআইডিৰ আইজিপিয়ে সুনীল গগৈৰ উপস্থিতিৰ তথ্য পোৱাৰ পাছতে সুনীল গগৈৰ পুত্ৰক তলব কৰিছে আৰক্ষী চিআইডিৰ আইজিপি সংযুক্তা পৰাখৰে সুনীল গগৈৰ পত্নীক জনালে এই কথা আনকি সুনীল গগৈৰ পত্নীক বগা সাজ পিন্ধিবলৈও মানা কৰিলে সংযুক্তা পৰাখৰে সুনীল গগৈ জীয়াই থকাৰ তথ্য লাভ কৰিছে চিআইডিয়ে মহানগৰীত যুৱতীৰ ৰহস্যজনক মৃতদেহ উদ্ধাৰ হৈছে মৃত যুৱতীগৰাকী দুলীয়াজনৰ বনস্মিতা বুঢ়াগোহাঁই গুৱাহাটীত তেওঁ সৌন্দৰ্য চৰ্চাৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছিল ৰাহুল আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে উচ্চ শিক্ষা সঞ্চালকালয়ৰ এক নিৰ্দেশক কেন্দ্ৰ কৰি ৰাজ্যৰ সচেতন মহলত সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়া এই নিৰ্দেশৰ জৰিয়তে ৰাজ্যৰ কলেজসমূহত বহিৰাজ্যৰ প্ৰাৰ্থীৰ নিযুক্তিৰ পদ প্ৰশস্ত হৈ পৰিব এতিয়াৰে পৰা কলেজৰ সহকাৰী অধ্যাপক গ্ৰন্থকাৰিকৰ লগতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ পূৰণৰ বাবে আবেদনকাৰী প্ৰাৰ্থীয়ে দিব নালাগে স্থায়ী নাগৰিকত্বৰ প্ৰমাণ পত্ৰ কলেজৰ পদসমূহ পূৰণ কৰাৰ ক্ষেত্ৰত আবেদনকাৰী প্ৰাৰ্থীৰ নাগৰিকত্বৰ প্ৰমাণ পত্ৰৰ প্ৰয়োজন নহ'ব বান মূল্যবৃদ্ধিত ৰাজ্যবাসী জুৰুলা হৈ থকাৰ সময়তে মন্ত্ৰী বিধায়কৰ দৰমহা আৰু পেঞ্চন বৃদ্ধিৰ কুচকাৱাজ বিধানসভাৰ উপাধ্যক্ষৰ অধ্যক্ষতাত গঠন হ'ল কমিটি 50% দৰমহা বৃদ্ধিৰ সম্ভাৱনা মন্ত্ৰী বিধায়কৰ চাৰিজনীয়া কমিটিয়ে এমাহৰ ভিতৰত দিব লাগিব প্ৰতিবেদন ছাত্ৰ ছাত্ৰীৰ পৰা নামভৰ্তিৰ মাচুল লৈ নিলম্বিত মহাবিদ্যালয়ৰ অধ্যক্ষ চৰকাৰী নিৰ্দেশনা উলংঘাৰ অভিযোগত কামৰূপৰ পূব বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ প্ৰণীতা বৈশ্যক নিলম্বন কৰা হৈছে বিপিএলৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা সংগ্ৰহ কৰিছিল 650 টকাকৈ মাচুল ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ নামত ধিং মহাবিদ্যালয়তো এতিয়া মুকলি বেহা চলিছে মহাবিদ্যালয়ত নামভৰ্তিৰ বাবে অহা ছাত্ৰ ছাত্ৰীৰ পৰা 5,000ৰ পৰা 10,000 টকা পৰ্যন্ত সংগ্ৰহ কৰিছে মহাবিদ্যালয়ৰ তৃতীয় বৰ্গৰ কৰ্মচাৰী আলিমুদ্দিনে মহানগৰীৰ দাদাবাৰীত 1 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে 2 সৰবৰাহকাৰীৰ পৰা জব্দ হৈছে ড্ৰাগছৰ 6টাকৈ পেকেট বংকু শৰ্মা আৰু ৰঞ্জিত চান্দা নামৰ 2 সৰবৰাহকাৰীৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছখিনি পাণ্ডুত ভাৰাতীয়া হিচাপে আছিল 2 সৰবৰাহকাৰী মালিগাঁও পাণ্ডুৰ বিভিন্ন অঞ্চলত যোগান ধৰি আহিছিল ড্ৰাগছ প্ৰাক্তন ক্ৰিকেটাৰ গৌতম গম্ভীৰক ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষকৰ দায়িত্ব বিচিচিআইয়ে প্ৰকাশ কৰিলে ভাৰতীয় ক্ৰিকেট দলৰ নতুন মুখ্য প্ৰশিক্ষকৰ নাম ৰাহুল দ্ৰাবিড়ৰ কাৰ্যকালৰ অন্ত পৰাত মুখ্য প্ৰশিক্ষকৰ দায়িত্বত গৌতম গম্ভীৰ স্বৰ্গীয় যাদৱ চন্দ্ৰ নাথ হোমিঅ'পেথিক মেডিকেল কলেজৰ উপাধ্যক্ষৰ আত্মসনন কলেজখনৰ চৰকাৰী আৱাসতে আত্মসনন 57 বছৰীয়া ডঃ নাৰায়ণ দেৱনাথৰ ডিঙিত চিপ লৈ আত্মহত্যা উপাধ্যক্ষগৰাকীৰ নিশা অকলেই ঘৰটোত আছিল উপাধ্যক্ষগৰাকী হাজোৰ 1 নং ভেলকৰত পুৱাই হাহাকাৰ অৰ্ধগলিত অৱস্থাত এটা মৃতদেহ উদ্ধাৰৰ কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য ভেলকৰৰ মাজেৰে বৈ যোৱা পুঠি মাৰি নৈৰ পাৰত স্থানীয় ৰাইজে উদ্ধাৰ কৰে নীলা ৰঙৰ টি শ্বাৰ্ট পৰিহিত পুৰুষৰ অচিনাক্ত মৃতদেহটো ৰাজ্যৰ 5 বিধানসভা সমষ্টিত উপ নিৰ্বাচনৰ বঁটা সম্প্ৰতি বিহালীত চলিছে হেভিৱেট নেতাৰ হাই ভল্টেজ যুঁজ সমূহ সময়ত বিজেপি দলৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ লোচন দাস আৰু বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি তথা সাংসদ ৰঞ্জিত দত্ত বিহালীত পল্লৱ লোচন দাসৰ বিৰুদ্ধে প্ৰতিবাদত নামিল সদৌ অসম আদিবাসী ছাত্ৰ সন্থা বিহালীৰ কেটেলাত পল্লৱ লোচন দাস গো বেক শ্লোগানেৰে প্ৰতিবাদ কৰে আশাই পল্লৱ লোচন দাসৰ বাহিৰে বিজেপিৰ আন যিকোনো প্ৰাৰ্থীক সমৰ্থনৰ আশ্বাস বামুনী মৈদামৰ কাৰ্যালয়ত অসম প্ৰকাশন পৰিষদৰ সংবাদমেল অসম প্ৰকাশন পৰিষদৰ আগন্তুক কাম কাজক লৈ বিশেষ পদক্ষেপ সংবাদমেল সম্বোধন কৰে পৰিষদৰ সচিব প্ৰমোদ কলিতাই অসম প্ৰকাশন পৰিষদে মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহত গঠন কৰিব সাহিত্য গোট প্ৰকাশ সাহিত্য গোট নামেৰে অসম প্ৰকাশন পৰিষদ গঠন কৰিব সাহিত্য গোট প্ৰথম পৰ্যায়ত 30খন শিক্ষানুষ্ঠানলৈ গঠন কৰা হ'ব এই প্ৰকাশ সাহিত্য গোট প্ৰতিখন শিক্ষানুষ্ঠানৰ 50গৰাকী ছাত্ৰ ছাত্ৰী 5গৰাকী শিক্ষকক লৈ গঠন হ'ব এই সাহিত্য গোট চাই বিকাশ একাডেমীৰ শিক্ষকগৰাকীক কিয় হত্যা কৰিলে ছাত্ৰজনে ছাত্ৰজনে কাউন্সেলিঙৰ সময়ত সদৰি কৰিছে ইয়াৰ আঁৰৰ কাহিনী দেউতাক ঢুকোৱাৰ বাবে তেওঁ মানসিকভাৱে ভাগি পৰিছিল মানসিক ৰোগত ভুগি ডিব্ৰুগড়ত চিকিৎসা চলোৱাৰ লগতে তেওঁ হেনো ঔষধো সেৱন কৰিছিল ঘটনাৰ সময়ত সুস্থিৰ নাছিল মানসিক অৱস্থা বিশ্বনাথৰ চেলিকাঠি গাঁৱত ঘৰত খেলি থকা অৱস্থাতে দেৱাল ভাঙি মৃত্যু হয় 8 বছৰীয়া এটি কণমানি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চলি আছিল ঘৰটোৰ নিৰ্মাণ কাৰ্য শিশুটিৰ মৃত্যুৰ উচিত তদন্ত দাবী কৰিছে পৰিয়ালে বিধায়ক চক্ৰধৰ গগৈক বহু খেদা খোৱাঙৰ বৰ্ণাটৰ মহমেডাল আৰু ধূপ এপেকেট লৈ দিহিং থান গাঁৱৰ বৰ্ণাটৰ ওচৰলৈ গৈছিল বিধায়কগৰাকী দুৰ্যোগৰ সময়ত ৰাইজৰ খবৰ নোলোৱাৰ অভিযোগত ওলোটাই বিধায়কগৰাকীকে মহ খেদা ধূপ কিনি দিম বুলি ৰাইজে জনালে এবাৰ অমৃত সৰোবৰ আঁচনিত লাগিল কেনা কঠীয়াতলী তেতেলীহৰাত এটা আত্মসহায়ক গোটৰ নামৰ আৱণ্টিত আঁচনি অন্য এটা গোটক হস্তান্তৰৰ হেঁচা প্ৰয়োগ কৰা হৈছে বিভাগীয় কৰ্মচাৰী লগ হৈ সমগ্ৰ আঁচনিৰ বিসংগতি কৰাৰো অভিযোগ কলিয়াবৰৰ বাসুদেৱবাৰীত চোৰৰ বিলৈ ৰাইজৰ খেদাত গছত উঠিল চোৰ চোৰটোক স্থানীয় ৰাইজে ধৰিবলৈ চেষ্টা কৰোঁতে গছৰ ওপৰত উঠিল চোৰটো জখলাবন্ধা আৰক্ষীয়ে গছৰ পৰা নমাই বিশাল চাওতাল নামৰ চোৰটোক থানালৈ লৈ যায়
ৰঙাপুৰত চাহ শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীৰে অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ বাগিচাৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী। মইনাজুলীৰ চাহ বাগিচাৰ শ্ৰমিকসকলে হাতে হাতে ৰঙা পতাকালৈ উত্থাপন কৰিলে তেওঁলোকৰ দাবী। এবাৰ নগাঁৱৰ ঢিঙত পোহৰলৈ আহিছে মাৰ্কশ্বীট জালিয়াতিৰ তথ্য। ধূপগুৰি ফখৰুদ্দিন আলী আহমেদ আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক আব্দুল হাইৰ বিৰুদ্ধে মাৰ্কশ্বীট জালিয়াতিৰ অভিযোগ। নগাঁও শিক্ষণ মহাবিদ্যালয় বি এডৰ মাৰ্কশ্বীটত জালিয়াতিৰ অভিযোগ। হাইলাকান্দিত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিট ৰাহুল গান্ধীৰ বিৰুদ্ধে সৰব মন্ত্ৰীগৰাকী। ৰাহুল গান্ধীয়ে শিলচৰ বিমানবন্দৰত বহি বৰাকৰ বান পৰিস্থিতিৰ বুজ লোৱা বুলি কটাক্ষ। জাগীৰোডত পশ্চিম নগাঁৱত নৱনিৰ্মিত গোভা দেওৰজা তোৰণ উদ্বোধন কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। তিৱা স্বায়ত্তশাসিত পৰিষদৰ দ্বাৰা আবণ্টিত আৰু পৰিষদৰ চৰকাৰী মনোনীত সদস্য খগেন চন্দ্ৰ দাসৰ শিতানৰ প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে তোৰণখন। অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰ ৰাজ্যৰ বিজেপি চৰকাৰ দায়ী বুলি ৰাহুল গান্ধীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী পীযুষৰ। তেওঁ কয় যে কংগ্ৰেছৰ শাসনকালত বান খহনীয়া ৰোধৰ বাবে বছৰি খৰচ কৰিছিল 250 কোটি টকা। এইবাৰ বান গৰাখহনীয়া ৰোধৰ বাবে চৰকাৰে অনুমোদন দিছে 5000 কোটি টকা। লগতে মন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰে এইবাৰ অনুমোদন দিয়া টকাৰে বাকী থকা 350 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰি অসমৰ বান আৰু গৰাখহনীয়া ৰোধৰ প্ৰয়াস কৰিব। বানত এজন লোকৰ মৃত্যু হলেও সেয়া মোৰ ব্যৰ্থতা বুলি ক'লে জলসম্পদ মন্ত্ৰীগৰাকীয়ে। জামুগুৰিহাটৰ ভৰলী চাপৰিত নাবালিকা ধৰ্ষণৰ ঘটনা। 50 বছৰীয়া মুফিজুদ্দিন আলী নামৰ এজন লোকৰ কামনাৰ বলি হ'ল 14 বছৰীয়া নাবালিকা। দুবাৰকৈ ভয় ভাবুকিৰে নাবালিকাগৰাকীক ধৰ্ষণ কৰে লম্পটোৱে। বৰ্তমান পলাতক অৱস্থাত আছে অভিযুক্ত মুফিজুদ্দিন। গাঁওখোৱা অভয়াৰণ্যত অবৈধ বেদখলকাৰী দপদপনি। একাংশ বন বিষয়া কৰ্মীৰে মিটিৰালি কৰি অভয়াৰণ্য ভূমি বেদখল কৰি খান্দিছে বৃহৎ বৃহৎ পুখুৰী। চলাইছে মাছৰ ব্যৱসায়। দিনক দিনে বিপদাপন্ন হৈছে অভয়াৰণ্যখনৰ অস্তিত্ব। অবৈধ বেদখলকাৰী কবলত পৰা লাওখোৱা অভয়াৰণ্যক উদ্ধাৰৰ বাবে চৰকাৰক কঠোৰ ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে স্থানীয় ৰাইজে। বন বিভাগৰ চকুৰ সন্মুখতে অভয়াৰণ্যখনৰ ভূমি কেনেকৈ বেদখল হৈ আছে তাক লৈ সৃষ্টি হৈছে ৰহস্য। বানৰ কবলত এতিয়াও ককবকাই আছে হাজোৰ কব্যৰ্তটোলৰ ৰাইজ। বান পৰিস্থিতিৰ সামান্য সাম কাটিছে যদিও শিবিৰত আবদ্ধ হৈ দিন কটাবলগীয়া হৈছে একাংশ পৰিয়ালে। শিবিৰত দেখা দিছে ভীষণ খাদ্য সংকটে। বৰ্ণাঢ্য হাহাকাৰ কৰাৰ সময়তে বানাক্ৰান্তৰ মাজত শিবিৰে শিবিৰে দেখা গ'ল হাজো আৰক্ষী থানাৰ পৰিদৰ্শক নৱজিৎ নাথৰ নেতৃত্বত যোৱা আৰক্ষীৰ দল। কব্যৰ্তটোলা অঞ্চলৰ শিবিৰত থকা লোকসকলৰ বুজ লোৱাৰ লগতে শিশুসকলক আৰক্ষীৰ দলটোৱে প্ৰদান কৰিলে পুষ্টিকৰ খাদ্য। চৰকাৰী নিৰ্দেশ অমান্য কৰাৰ অভিযোগত নিলম্বন হ'বলগীয়া হ'ল ডিমা হাছাও জিলাৰ বন বিভাগৰ CCF। চাকৰিৰ পৰা নিলম্বিত কৰা হৈছে CCF মুয়া থাং টুং নুমক। শ্বহীদ ন্যাসৰ পৰা আছো বিক্ষোভ কাৰ্যসূচী। গুৱাহাটীৰ কৃত্ৰিম বান সমস্যাৰ স্থায়ী সমাধানৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী। সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদলৈ ওলাই অহা আৰক্ষীয়ে বাধা প্ৰদানৰ চেষ্টা কৰে প্ৰতিবাদকাৰীক। সমষ্টিবাসীৰ দুৰ্দশাক লৈ সৰব পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা। বিভাগীয় আমোলা অভিযন্তা স্থানীয় লোকক লগত লৈ তদাৰক কৰিছে কাম কাজ। ফোনযোগে GMCAৰ আয়ুক্তক দিলে শীঘ্ৰে পথ পৰিদৰ্শনৰ নিৰ্দেশ। কলিয়াবৰত উভতি পৰিছে কলঙৰ উপনৈ নিচা। হাতীমোৰা বান্ধ ভঙাৰ পিছত ব্ৰহ্মপুত্ৰৰ পানীৰে উফন্দি পৰিছিল কলঙৰ বুকু। ফলত কলঙত সংযোগ হোৱা পাহাৰীয়া জুৰি মিছা নৈখনৰ পানী উফন্দিবলৈ আৰম্ভ কৰিছে। বাঢ়নী পানীত বুৰ গৈছে বৰালি গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বামুনি সংযোগী বালিবাগ পথ। বিগত 5 দিনে পথটোৰে ব্যাহত হৈ আছে যাতায়ত। পথাৰৰ কাষৰ অঞ্চলসমূহৰ ঘৰ দুৱাৰসমূহো মিছা নৈৰ বাঢ়নী পানী কবলত পৰিছে। উত্তৰ শালমৰাত ভয়ংকৰ পথ দুৰ্ঘটনা। যাত্ৰীবাহী বাছৰ তলত সোমাল বাইকসহ আৰোহী। দুৰ্ঘটনাত আহত বাইক আৰোহী। সম্প্ৰতি আহত বাইক আৰোহীজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ৰাজ্যত আহাৰমহীয়া বানে তীব্ৰ ৰূপ ধাৰণ কৰাৰ সমান্তৰালকৈ বিহালীৰ নীলবাৰীত বৰগাং নৈয়ে সৃষ্টি কৰিছে তীব্ৰ গৰাখহনীয়া। বৰগাং নৈ খহনীয়া জাগ গৈছে বৰভিল চাহ বাগিচাৰ বিস্তীৰ্ণ অঞ্চল। চপৰা চপৰে খহাইছে চাহ গছসমূহ। অপৰিষ্কাৰ ডবকা পৌৰসভা একচন মোডত কাৰ্যবাহী বিষয়া। ফুটপাথত থকা অবৈধ ব্যৱসায়িক প্ৰতিষ্ঠান আঁতৰাই নিয়াৰ নিৰ্দেশ। একাংশ ব্যৱসায়ীয়ে নিজে নিজে আঁতৰালে দোকান। পৰিত্যক্ত অৱস্থাত থকা দোকানে সৃষ্টি কৰিছিল অপৰিষ্কাৰ পৰিৱেশ। শিৱসাগৰ ডিমৌ দিখাৰী চাহ বাগিচাত থকা একমাত্ৰ লোহাৰ দলংখন বৰ্তমান বিধ্বস্ত হৈ পৰিছে যদিও মেৰামতি কৰা নাই সংশ্লিষ্ট কৰ্তৃপক্ষ। 40ৰ পৰা 50খন গাঁও সংযোগী দলংখন মৰণ ফাণ্ডলৈ পৰিণত হৈছে যদিও বিভাগে গুৰুত্ব নিদিয়াৰ অভিযোগ। দলংখন মেৰামতিৰ দাবীৰে আচ্ছাৰ দিখাৰী চাহ বাগিচা সমিতিৰ উদ্যোগত ৰূপায়ণ কৰা হয় তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী। আচ্ছা কৰ্মী আৰু স্থানীয় ৰাইজে দলং মেৰামতি কৰি নিৰাপত্তা প্ৰদানৰ দাবী উত্থাপন কৰে। নগাঁৱৰ জুৰিয়াত পৈতৃক সম্পত্তি নাপায় পুত্ৰ পিতৃক দিলে ইছলাম ধৰ্ম ত্যাগ কৰি হিন্দু ধৰ্ম গ্ৰহণৰ ভাবুকি। পিতৃ পঞ্জাৰ আলীয়ে যদি শীঘ্ৰেই পুত্ৰ মজিবুৰক মাটি সম্পত্তি প্ৰদান নকৰে তেতিয়াহ'লে তেওঁ হিন্দু ধৰ্ম গ্ৰহণ কৰিব বুলি তেওঁ উল্লেখ কৰিলে আৰু ঘটনাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হোজাইত অ'চি পৰ্যায়ত ব্যাপক ৰদ বদল। 5খন থানাৰ অ'চিক একেলগে বদলি কৰা হৈছে। জিলা আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই বদলি কৰিছে। আটাইকে বদলি কৰা হৈছে লামডিং থানাৰ অ'চি চন্দনজ্যোতি বৰাক। চন্দনজ্যোতি বৰাক দিয়া হৈছে হোজাই থানাৰ দায়িত্ব।
একেদরে হোজাই থানার ওসি নিখিল চন্দ্র রয়ক মোরাঝাড়লে বদলি করা হয়েছে মোরাঝাড় থানার ওসি হখধর কলিতাক লামডিং থানালে বদলি করা হয়েছে লঙ্কা থানার ওসি দিলীপ বনিয়াক দবকা থানালে বদলি করা হয়েছে আনহাতে দবকা থানার ওসি কৈলাস মালাকার কাকি আর যমুনামুখ থানার সিআই হিসাবে বদলি করা হয়েছে ইফালে কাকি আর যমুনামুখ থানার সিআই প্রশান্ত বেজবরাক লঙ্কা থানার ওসি হিসাবে বদলি করা হয়েছে অবশেষত বহল ব্রহ্মপুত্রের বাঢ়নি পানীত উটি অহা গজরাজ হাজোর ভেলকরত পোহনীয়া হাতীর দ্বারা বহ করা হল বনরিয়া হাতীটুক তার পাছতে হাতীটুক ট্রাঙ্কুলাইজও করা হল আর স্বাস্থ্য পরীক্ষার বাবে লই যাওয়া হল বিগত আট দিনে হাজোর জনাঞ্চল খাদ্য সন্ধানত ঘুরি ফুড়ি হাতীটে বাংলাদেশে চোরাং গরু সরবরাহর নতুন কৌশল সরবরাহর সময়তে গোলকগঞ্জের ভারত বাংলা সীমান্ত জব্দ হয়েছে চোরাং গরু সীমান্ত বিষখোয়া নইত উদ্ধার কলর ভূরত বাঁধি সরবরাহ করে থাকা চোরাং গরু মাছদেখা হোজাই ঠেপেলাগুড়ি গাঁৱত নৃশংস হত্যাকাণ্ড জ্যোতিকা কেম্প্রাই নামৰ মহিলাগৰাকীৰ ঘৰত সংঘটিত হৈছে এই হত্যাকাণ্ড তুমপ্ৰেং অঞ্চলৰ সন্তোষ ডাও ডুংলাংথা নামৰ যুৱকজনক তৰুৱালেৰে আক্ৰমণ চলোৱা হয় ঘটনাত আহত হৈছে ঘৰটোৰ গৰাকী জ্যোতিকা কেম্প্রায়ো বৰ্তমান মহিলাগৰাকীৰ চিকিৎসাধীন অৱস্থাত আছে ভাৰত চেনফুং নামৰ লোকজনে হত্যা কৰাৰ অভিযোগ হত্যাকাণ্ড সংঘটিত কৰিয়ে পলায়ন কৰা হত্যাকাৰীয়ে খবৰ আৰু আছে সময় বিৰতি এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল পাৰে পাৰে সংঘটিত শোকাবহ ঘটনায়ো শিক্ষা লবলৈ নিশিকালে মহানগৰীৰ প্ৰশাসনক আৰু কিমান অবিনাশৰ দৰে কণমানিৰ মৃত্যুৱে জিএমচি জিএমডিএক শিকাব নিজৰ দায়িত্ব উন্মুক্ত নলা ভঙা পদপথ পথৰ গাঁত খান্দি এতিয়া মৰণ ফান পাতিছে প্ৰশাসনে বাটে পথে মৃত্যুৰ ভয়ে এতিয়া খেদি ফুৰিছে স্মাৰ্ট চিটি গুৱাহাটী মহানগৰীৰ জনতা গণেশগুৰিৰ এইখন হৈছে উৰণীয়া সেতু আৰু উৰণীয়া সেতুৰ তলতেই এই যিটো ব্যস্তময় পথ গণেশগুৰিৰ মাজভাগৰ পথৰ ব্যস্ততা আমি কবলগীয়া এটা বিষয় নহয় প্ৰতিগৰাকী লোকে জ্ঞাত আৰু সেই গণেশগুৰিৰ এই পথটো উৰণীয়া সেতুৰ নিচেই কাষতে থকা এই পথছোৱাত দেখিবলৈ পাব গেছ পাইপৰ নামত খন্দা হৈছে পাঁচ ছয় ফুট ওখ প্ৰকাণ্ড গাঁত আৰু সেই গাঁত আজি বা কালি খন্দা গাঁত নহয় প্ৰায় সাতৰ পৰা আঠটা দিন পৰ্যন্ত ইতিমধ্যে পাৰ কৰিছে আৰু সাতৰ পৰা আঠ দিন ধৰি এনেদৰেই এই গাঁতসমূহ কিন্তু খান্দি ৰখাই থোৱা হৈছে এই দৃশ্য গুৱাহাটী মহানগৰীৰ সদাব্যস্ত গণেশগুৰিৰ প্ৰায় আঠ দিনৰ পূৰ্বেই ৰাজপথৰ মাজত গেছ পাইপ বহোৱাৰ নামত গেছ এজেঞ্চিয়ে খান্দিছিল বৃহৎ আকাৰৰ গাঁত কিন্তু আজি পৰ্যন্ত সেই গাঁত পুতিবলৈ আহৰি নহল বিভাগীয় কৰ্তৃপক্ষৰ ফলত তীব্ৰ যানজঁটৰ সমস্যাত ভুগিছে পথচাৰীসকল আনফালে এই দৃশ্য দিছপুৰৰ পৰা মাত্ৰ এক কিলোমিটাৰ নিলগৰ কছাৰী বস্তিৰ য'ত নলা নিৰ্মাণৰ কাম আধাতে সামৰি এনেদৰে উন্মুক্তভাৱে জোৰাটাপলি মাৰি ৰাখিছে নলাসমূহ নলাসমূহৰ কাষত কেৱলমাত্ৰ একোডালকৈ ৰঙা ফিটাৰে পথচাৰীক সুৰক্ষা প্ৰদান কৰিব বিচাৰিছে নিৰ্মাণকাৰী সংস্থাই ছাৰ যেতিয়াৰ পৰা ৰাস্তা কামটো আৰম্ভ হ'ল এতিয়া বহুত দিন হ'ল কামটো আৰম্ভ হোৱা নাই আৰু কামটো মানে হোৱা নাই ইয়াতে আৰু পানী বৰষুণ দিয়াৰ পিছত ৰাস্তাটো পূৰা বেয়া হৈ যায় মানুহবিলাক আহিব নোৱাৰে আৰু মানুহবিলাক জাবৰ পেলাই আছে তাতে নালা খোলা আছে সেইকাৰণে জাবৰ পেলাই আছে আৰু গোন্ধ ওলায় এইটোৰ কাৰণে আমাৰ দোকানৰ কাষ্টমাৰবিলাকো নাহে আৰু আজিতো মোটামুটি দুইমাহ তিনিমাহ হ'লে এনেকৈ আছে বস্তুটো ভাল হ'ব লাগে মানে ড্ৰেইন হ'ব লাগে তাৰ ওপৰত মানে চেল্ফ হ'ব লাগে কিন্তু চেল্ফ দিয়া নাই বস্তুটো মানে এনেকৈ আছে উল্লেখযোগ্য যে গেছ পাইপ বা পানীৰ পাইপ বহোৱাৰ নামত এনেদৰেই গাঁত খান্দি বা নলা নিৰ্মাণ কৰি উন্মুক্তভাৱে ৰখাৰ ফলতেই শেহতীয়াকৈ বৃহস্পতিবাৰে আঠ বছৰীয়া শিশু অবিনাশৰো মৃত্যু হয় যি ঘটনাৰ চাঞ্চল্য বৰ্তমানো অব্যাহত আছে কিন্তু ইমানৰ পিছতো চৰকাৰ প্ৰশাসন গুৱাহাটী পৌৰ নিগমৰ গুৰুত্ব নাই এনেবোৰ সমস্যাৰ ওপৰত এটা বিভাগে আন এটা বিভাগৰ ওপৰত দুখ ঠেলি সামৰিছে নিজৰ দায়িত্ব ফলত খুব প্ৰকাশ মহানগৰীৰ বিশিষ্ট সমাজকৰ্মী কৈলাশ শৰ্মাৰ আমি এটা বস্তু দেখা পাইছোঁ যে গুৱাহাটীৰ যিটো সমস্যা বিগতভাৱে তিনিটা দশক ধৰি গুৱাহাটীৰ সমস্যাটো কমাটো দূৰগত বাঢ়ি দিনে দিনে বাঢ়ি গৈ আছে বিশেষকৈ আৰ্টিফিচিয়েল বানপানী মানে প্ৰাকৃতিক পানী কিন্তু আৰ্টিফিচিয়েলি মানুহ বনাই লোৱা চিষ্টেমটোত সি সোমাই পৰিছে ইয়াৰ কাৰণে কি সম্পূৰ্ণ দুখী হৈছে প্ৰশাসন আজি কামৰূপ মেট্ৰ'ৰ ডেপুটি কমিশ্যনাৰগৰাকীয়ে কথা ক'লেই নহ'ব
তেখেতে অর্ডার চকুমুজি অর্ডার দিয়ার লগে লগে বিভিন্ন বিভাগে কাম করা আরম্ভ করে দিয়ে তো এই চাইছে জানো দে এই সম্পূর্ণ টেকনিক্যাল কথা সম্পূর্ণ গুয়াহাটিখনে হয়েছে টেকনিক্যাল একটা বিভাগ আনহাতে সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰাৰ পৰাও দূৰত গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ কিম্বা আয়ুক্তগৰাকী ফলত অবিনাশৰ দৰে আন কাৰোবাৰ জীৱন শেষ হৈ কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত মাতৃশ্ৰেণ দিয়াৰ আপ্ৰাণ চেষ্টা বানত উদ্ধাৰ হোৱা দুটা গড় পোৱালি আৰু এটা হাতী পোৱালি ইতিমধ্যে দুয়োটা গড় পোৱালি আৰম্ভ কৰিছে ঘাঁহ খোৱা চলিত বৰ্ষ চি ডব্লিউ আৰ চিয়ে মুঠ 83টা বিপদৰ পৰা বন্যপ্ৰাণীক উদ্ধাৰ কৰি 54টা যুৱকুলক পুনৰ বনত মুকলি কৰি দিছে সমান্তৰালকৈ দুটা গড় পোৱালি এটা হাতী পোৱালিকে ধৰি 7টা বন্যপ্ৰাণীক চিকিৎসা কৰি আছে কেন্দ্ৰটোত চিকিৎসাৰত অৱস্থাত 11টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে এফালে বান বিভীষিকা আনফালে বন্য হস্তুৰ উপদ্ৰৱ কাজিৰঙা হালতিবাৰীত বনৰ পৰা ওলাই অহা এটা হাতীয়ে সোমবাৰে নিশা তাণ্ডৱ চলায় ভাঙিলে কেইবাটাও ঘৰ ভঁৰালৰ ধান খালে উদ্যান কৰ্তৃপক্ষক খবৰ দিয়াৰ পাছতো উপস্থিত নোহোৱাৰ অভিযোগ বানত দুৰ্ভিক্ষসহ জীৱন যাপন কৰিছে কাজিৰঙা বন্যপ্ৰাণী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰিছে বানৰ সময়ত কাজিৰঙাৰ বন্যপ্ৰাণীয়ে কেনেকৈ জীৱন নিৰ্বাহ কৰে সেই সন্দৰ্ভত এক তথ্যচিত্ৰ নুমলীগড়ত ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে সৰ্বস্ৰান্ত কৰিলে হাজাৰ হাজাৰ লোকক জীৱন জীৱিকাৰ প্ৰতি আনিলে ভাবুকি বানে উটুৱাই নিলে বহু লোকৰ লাখ লাখ টকাৰ পুখুৰীৰ মাছ একমাত্ৰ মীন পালনকে জীৱিকা হিচাপে লোৱা লোকসকলে দিব লগা হৈছে মোৰ একপালে হাত জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ প্ৰচণ্ড ধুমুহা বৰষুণে বিস্তৰ ক্ষতি সাধন কৰে অঞ্চলটো ধুমুহাৰ ফলত অঞ্চলটোৰ টৌভঙা ব্যৱসায়িক কেন্দ্ৰস্থলত এডাল প্ৰকাণ্ড বৰ্গ চোভালি পৰাত কেইবাখনো দোকানৰ ক্ষতি সাধন হয় অৱশ্যে কোনো লোক হতাহত হোৱা নাই টঙিয়াৰ কয়া আৰক্ষী থানাৰ অন্তৰ্গত এখন গাঁৱত জঘন্য ঘটনা একে গাঁৱৰে বাইজুদ্দিন নামৰ যুৱকৰ কামনাৰ বলি হ'ল এগৰাকী মুখবধিৰ যুৱতী পাঁচমহীয়া অন্তঃসত্ত্বা যুৱতীগৰাকীৰ পৰিয়ালে আৰক্ষীৰ কাষ চাপিও কোনো ধৰণৰ সদুত্তৰ লাভ কৰা নাই শিৱসাগৰত চৰগুৱাত এতিয়াও অন্ত পৰা নাই বান দুৰ্যোগ 15 দিনে বানত ডুব গৈ আছে চৰগুৱা অঞ্চল বিশেষকৈ বিশুদ্ধ খোৱা পানীৰ অভাৱ পশু খাদ্যৰ নাটনি হোৱাত বাৰুকৈ জ্বলা কলা খাইছে ৰাইজে বহু প্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণত অস্থবিৰতা প্ৰলয়ংকাৰী বানে বিস্তৰ ক্ষতি সাধন কৰিছে ঠিকাদাৰ প্ৰতিষ্ঠানৰ চিমেণ্ট চিগিল পথ বিকল যন্ত্ৰপাতি দুৰ্যোগৰ মাজতে মৰহা কৰি কোনো নথকাৰ সুযোগত পানীৰ মাজতে চুৰে উচলালে লোকপাত নোৱানৰ খহনীয়া কবলত এখন প্ৰাথমিক বিদ্যালয় দুবাৰকৈ স্থানান্তৰিত কৰিও ৰক্ষা পোৱা নাই খহনীয়াৰ পৰা বিগত 15 বছৰত দুবাৰকৈ স্থানান্তৰ কৰা হয় কলাইগাঁৱৰ সমীপৰ 281 নং ৰূপাতল প্ৰাথমিক বিদ্যালয় দুধনৈ নিশা বন বিভাগৰ বৃহৎ অভিযান চোৰাং কাঠ ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান চলাই অসম মেঘালয় সীমান্তৰ পৰা জব্দ হৈছে 52 ডাল শাল গছৰ কুণ্ডা প্ৰায় 1,20,000 মূল্যৰ কাঠখিনি চোৰাংক সৰবৰাহ কৰিবলৈ লওঁতে বন কৰ্মীয়ে জব্দ কৰে গোৱালপাৰা মাটিয়া বজাৰত নকল ফোনসহ এজনক আটক কৰা হৈছে আটকাধীন যুৱকজনৰ নাম হৈছে ইমান হুছেইন ঘৰ গোৱালপাৰাৰ ৰামহৰি চৰত 4 টুকুৰা নকল ফোনসহ যুৱকজনক ৰাইজৰ সন্মুখতে আটক কৰে মাটিয়া আৰক্ষীয়ে স্বেচ্ছাসেৱী অনুষ্ঠান চাইনি গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনে গহপুৰৰ বান ক্ষতিগ্ৰস্ত ৰাইজক বিতৰণ কৰে বান সাহাৰ্য 110টা বানাক্ৰান্ত পৰিয়ালৰ মাজত চাউল দাইল মিঠাতেল আলু পিঁয়াজ নিমখ পানী বিস্কুটকে ধৰি বিভিন্ন খাদ্য সামগ্ৰী বিতৰণ কৰে সংস্থাটোৱে বাক্সাত ৰঘুমলাৰ দৰে বিয়পি পৰিছে বিষাক্ত প্ৰাৰ্থী নিয়াম 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়ো কাষে ৰঘুমলাৰ দৰে বিয়পিছে মৃত্যু দুতৰূপীয়ে প্ৰাৰ্থী নিয়াম বতাহত মানুহৰ সংস্পৰ্শলৈ আহি শ্বাস প্ৰশ্বাসত বাধা প্ৰদান কৰা ফুলবিধক লৈ শংকিত হৈ পৰিছে স্থানীয় ৰাইজ উত্তৰ গুৱাহাটীত বনৰীয়া মহৰ আতংক ৰংমহল অঞ্চলত বিচৰণ কৰা মহ দুটাক লৈ আতংকিত অঞ্চলবাসী যিকোনো মুহূৰ্ততে কোনো লোকক মহ দুটাই আক্ৰমণ কৰাৰ সম্ভাৱনা বন বিভাগৰ লোকে নিৰীক্ষণ কৰিছে মহৰ গতিবিধি গংগাধৰ নদী বাঢ়নী পানীয়ে ছিঙি নিলে অসম বংগ যোগাযোগৰ মূল পথ নিজাববীয়াকৈ নাৱৰ ব্যৱস্থা কৰি যাতায়াত অব্যাহত ৰাখিছে স্থানীয় ৰাইজে বিধ্বংসী বানে পথ ছিঙি নিয়াত হাহাকাৰ লাগিছে বঙাইগাঁৱত লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি উলিওৱা পথত চিৰাল ফাট মেলিছে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ কেইমাহমানৰ ভিতৰতে পকী পথছোৱাত ফাট মেলাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কুজিয়া নৈৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুয়োফালৰ পকী পথত ফাট মেলিছে জাগীৰোডৰ শ্বহীদ সূৰ্য বৰাৰ স্মৃতি দিৱস উদযাপন অসম সাহিত্য সভাৰ ভাষাবিদ ডঃ লীলাৱতী শইকীয়া আৰু লীলাৱতী শইকীয়া বৰালৈ ভাষা শ্বহীদ সূৰ্য বৰা বঁটা ফুলাম গামোচা চেলেং পিতলৰ জাপি স্মাৰক আৰু অভিনন্দন পত্ৰৰে প্ৰদান কৰা হয় বঁটা নামনি মাজুলীৰ সামগ্ৰীত বৰ্তমানেও বান শিবিৰত 6টাকৈ পৰিয়াল বানৰ পাছতো হাহাকাৰ কমা নাই বৰ্ণাঢ্যৰ আনহাতে আহতগুৰি হাইস্কুললৈ যোৱা পথটো ছিঙি নিয়াত সমস্যাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত নীট পৰীক্ষাৰ কেলেংকাৰীক লৈ কঠোৰ উচ্চতম ন্যায়ালয় তদন্তকাৰী সংস্থা চি বি আইক ষ্টেটাছ ৰিপৰ্ট দাখিল কৰিবলৈ নিৰ্দেশ দিছে আদালতে প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত সকলো তথ্য বিচাৰিলে নেশ্যনেল টেষ্টিং এজেঞ্চিৰ পৰা পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ পক্ষত উচ্চতম ন্যায়ালয়ে 11 জুলাই পুনৰ শুনানি
কলিয়াবৰ হাতীমৰাত অঘটন বাহনী পানীত পৰি এজন লোকৰ সলিল সমাধি ঘটিছে। ৰজনী বৈষ্ণৱ নামৰ লোকজনৰ সলিল সমাধি। নাৱৰ পৰা বাহনী পানীত পিছলি পৰে লোকজন। ইটাভাটাত শ্ৰমিকৰূপে কাম কৰিছিল লোকজনে। জম্মু কাশ্মীৰত সেনাৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ। সেনাৰ এটা কনভয়ৰ ওপৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ। উগ্ৰপন্থীৰ আক্ৰমণত নিহত হয় চাৰিজন সেনা জোৱান, লগতে আহত হয় আন ছজন সেনা জোৱান। জম্মু কাশ্মীৰৰ কাঠুৱা জিলাৰ মাছেৰীত এই ঘটনা সংঘটিত হৈছে। গুৱাহাটী মহানগৰীৰ বশিষ্ঠ চাঞ্চল্যকৰ ঘটনা। বশিষ্ঠৰ বৰপথাৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস। দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত হৈছে নিতুল ডেকা নামৰ এজন লোক। কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়তে আক্ৰমণ কৰে দুৰ্বৃত্তই। লোকজনৰ মুখমণ্ডলকে ধৰি শৰীৰৰ কেইবা ঠাইতো চোকা অস্ত্ৰৰে আক্ৰমণ কৰে। আক্ৰমণ কৰিয়েই পলায়ন কৰে দুই দুৰ্বৃত্তই। দক্ষিণ কামৰূপৰ নগৰবেৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক কৰা হৈছে দুজন লোকক। বানপানীত উটি অহা আশ্ৰয়হীন এটা শিয়াল মৰিয়াই মৰিয়াই হত্যা কৰিছিল দুই যুৱকে। শিয়ালটো হত্যা কৰাৰ ভিডিঅ' ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। ধৃত দুই যুৱক মালিবাৰী সত্ৰৰ আবু বক্কৰ ছিদ্দিক আৰু মালিবাৰী এণ্টি গাঁৱৰ ইনামুল হক। দুধনৈ চদ্ৰাপাৰাত নৃশংস হত্যাকাণ্ড। ভতিজাকে হত্যা কৰিলে নিজৰ পেহীয়েক। ডাইনী অন্ধবিশ্বাসৰ বাবে হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ মৃত মহিলাগৰাকীৰ কন্যাৰ। থানাত আত্মসমৰ্পণ কৰিছে ঘাটক প্ৰকাশ গড়ে। কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত ধন লুটাৰ ঘটনা। ৰেঞ্জাৰ নৰেশ বসুমতাৰীয়ে ধন লুট দুৰ্বৃত্তৰ ৰখাই থোৱা এখন স্কৰ্পিঅ' বাহনৰ পৰা দুৰ্বৃত্তৰ লুটি লৈ যায় নগদ 2,30,000 টকা। অসম লোকসেৱা আয়োগৰ আৰ্হিত হ'ব এ ডি আৰ ই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে অনুষ্ঠিত হ'ব প্ৰিলিমিনাৰী, মেইনছ আৰু ভাইভা। 15-22-29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পৰীক্ষা। 20-27 অক্টোবৰত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ প্ৰিলিমিনাৰী পৰীক্ষা। এইবাৰ নিযুক্তি পৰীক্ষাৰ নিয়ম সলনি কৰা হৈছে। প্ৰথমবাৰৰ বাবে প্ৰাৰম্ভিক পৰীক্ষাৰ পাছত অনুষ্ঠিত হ'ব মূল পৰীক্ষা আৰু একেবাৰে শেষত সাক্ষাৎকাৰ। তৃতীয় বৰ্গৰ মুঠ 75,000 পদৰ বাবে অনুষ্ঠিত হ'ব পৰীক্ষা। চতুৰ্থ বৰ্গৰ 400-450 পদৰ বাবে অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা। আন এক বিপদত ডিফু মেডিকেল কলেজ হাস্পাতালৰ এনেষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক ডঃ মৃদু পৱন নাথ চাকৰিৰ পৰা নিলম্বনৰ পাছত এইবাৰ চিএম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব চিকিৎসকগৰাকী। দুই এখন কলেজে শিক্ষাৰ্থীৰ পৰা নামভৰ্তি নামত 650 টকা লোৱাৰ অভিযোগ উঠিছে। অভিযোগ উত্থাপনৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী তৎপৰ। ৰাইজে উত্থাপন কৰা অভিযোগ মিছা বুলি প্ৰমাণ কৰি কলেজৰ অধ্যক্ষই শিক্ষাৰ্থীক ঘূৰাই দিব লাগিব ধন। বিনামূলীয়া নামভৰ্তিৰ বাবদ ক্ষতি হোৱা কলেজৰ ধন ঘূৰাই দিব চৰকাৰে। বানৰ মাজতে পাচলিৰ আকাশলংঘী মূল্য বৃদ্ধি জুৰুলা ৰাজ্যবাসী। দিনে দিনে বৃদ্ধি পাইছে পাচলিৰ মূল্য। ধাৰাবাহিক বৰষুণৰ পাছতে সৰ্বত্ৰেই বাঢ়িছে পাচলিৰ মূল্য। বজাৰত এতিয়া পাচলি কিনিবলৈ গৈ বহু লোক বিমুখ হৈ ঘূৰি আহিবলগীয়া হৈছেগৈ। গুৱাহাটী মহানগৰীত শিশু ধৰ্ষণৰ ঘটনা। হাতীগাঁৱত 9 বছৰীয়া শিশুক ধৰ্ষণ লম্পট বৃদ্ধ। আৰক্ষী জালত পৰিছে লম্পট আয়ু আলী চৌধুৰী। হাতীগাঁৱৰ পূৰ্বে শনিবাৰে কটা বাৰীটো সংঘটিত হৈছিল কিশোৰী ধৰ্ষণৰ ঘটনা। মহানগৰীৰ মালিগাঁৱত নতুন উৰণ সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা। গ্ৰীণ বাছৰ খুন্দা থিতাতে এজন লোকৰ মৃত্যু হয়। গ্ৰীণ বাছৰ সৈতে মুখামুখি সংঘৰ্ষত স্কুটি আৰোহীগৰাকীৰ মৃত্যু হয়। গোৱালপাৰা দেওশালীত পথ দুৰ্ঘটনা। 17 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল এখন বাহন। নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত লুটি খাই বাগৰি পৰে বাহনখন। দুৰ্ঘটনাত বাহনখনত দুই আৰোহী আহত হয়। ডিব্ৰুগড়ৰ লাহোৱালত শিশু ধৰ্ষণৰ ঘটনা। আৰক্ষী জালত পৰা 17 বছৰীয়া এজন যুৱক টেপৰচালি কুঁহিয়াবাৰী গাঁৱত সংঘটিত হৈছে ঘটনাটো। ঘটনাৰ সময়ত অকলশৰে আছিল 3 বছৰীয়া শিশুটি। মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। বৰাক গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গ'ল এজনৰ। দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে বাহনসহ চালকে। জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এই দুৰ্ঘটনা। 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা ৰাজ্য চৰকাৰ। বন্যাতৰ সংস্থাপনৰ বাবে দ্বিতীয়বাৰলৈ বানত ক্ষতিগ্ৰস্ত জিলালৈ মন্ত্ৰী বিধায়কক যোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। কাইলৈ কেবিনেটত বানৰ ওপৰত পুনৰ হ'ব পৰ্যালোচনা। কাৰ্বি আংলং আৰক্ষী বৃহৎ সফলতা। ধনশিৰিত আৰক্ষীৰ অভিযানত জব্দ হয় প্ৰায় 12 কোটি টকাৰ ড্ৰাগছ। মণিপুৰৰ পৰা ডিফু অভিমুখী চাৰিচকীয়া বাহনত 79টা চাবোনৰ বাকচত সৰবৰাহ কৰিছিল 685 গ্ৰাম হেৰইন আৰু বুজন পৰিমাণৰ ইয়াবা টেবলেট। কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ উত্তৰ পূব ভ্ৰমণ। অসম মণিপুৰ ভ্ৰমণলৈ অহা ৰাহুল গান্ধীক উষ্ম আদৰণি। দুই ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বৰ থালাইত আশ্ৰয় লৈ থকা জেডি বামৰ শৰণাৰ্থীৰ সৈতে মত বিনিময় ৰাহুল গান্ধী। শিলচৰৰ পৰা ইম্ফললৈ ৰাহুল গান্ধী। মণিপুৰৰ 3টা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি হিংসাৰ বলি হোৱা ভুক্তভোগীক সাক্ষাৎ কৰে ৰাহুল গান্ধীয়ে। বিয়লি মণিপুৰৰ ৰাজ্যপালক সাক্ষাৎ কৰাৰ লগতে অসম আৰু মণিপুৰৰ কংগ্ৰেছ নেতৃত্বৰে ৰাহুল গান্ধীৰ বৈঠক। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কোত ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া মস্কো ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিলে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক। নিশা একেলগে আহাৰ গ্ৰহণ কৰিলে দুই ৰাষ্ট্ৰপ্ৰধানে। 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত অংশগ্ৰহণ কৰি অষ্ট্ৰিয়ালৈ যাব প্ৰধানমন্ত্ৰীগৰাকী। হজাৰ ৰাজপথত বন্যহস্ত্ৰীৰ আতংক। থেপেলাগুৰি অঞ্চলৰ পথত বন্যহস্ত্ৰীৰ অৱস্থান। হাতীৰ মুক্ত বিচৰণত আতংকিত পথচাৰীৰ লগতে অঞ্চলবাসী। ৰাইজে জনাঞ্চললৈ খেদি পঠিয়ালে অকলশৰীয়া হাতীটো। শনিবাৰৰ নিশাৰ পৰা ৰাজ্যজনকভাৱে ৰহাৰ ৰূপহীতলীৰ পৰা নিৰুদ্দেশ হৈ আছে এজন যুৱক। যুৱকজন ৰূপহীতলীৰ নিকুঞ্জ ডেকা। ঘটনা সন্দৰ্ভত ৰহা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে।
বটদ্রবা আরক্ষী বিরুদ্ধে রাইজর প্রতিবাদ রাইজে অভিযোগ দিয়ার পিছতো বটদ্রবা আরক্ষী ড্রাগ সরবরাহকারী গ্রেপ্তার নকরার অভিযোগ গুয়াহাটী পৌর নিগমের কাণ্ড জ্ঞানহীন কাণ্ড আউকুচি জনবসতিপূর্ণ অঞ্চলত রাজপথ আবদ্ধ করে স্থাপন করলে ডাম্পিং গ্রাউন্ড পৌর নিগমের কাণ্ডক ক্ষুভিত রাইজ ছাত্র সন্থার প্রতিবাদ রাষ্ট্রীয় ঘাইপথ মেরামতির দাবির প্রতিবাদ জোড়াজীর্ণ রাজপথত তুলকর বা টোলকর বাতিলর দাবিটো ছাত্র সংগঠনটো সাব্যস্ত করে প্রতিবাদ নারী নির্যাতনের ঘটনার বিরুদ্ধে রঙাপাড়ার প্রতিবাদী সমদল চাহ জনজাতি ছাত্র সন্থার নেতৃত্বত প্রতিবাদলে উলা আহিল রাইজ নারী নির্যাতনের ঘটনা জড়িত সকল কঠোরের কঠোরতম শাস্তির দাবি প্রতিবাদকারী গুয়াহাটী নুনমাটিস্থিত কেন্দ্রীয় বিদ্যালয়ের সম্মুখত অভিভাবকর প্রতিবাদ মাচুল বৃদ্ধির বিরুদ্ধে গুয়াহাটী শোধনাগার কর্তৃপক্ষের বিরুদ্ধে প্রতিবাদত নামিল 150 অভিভাবক 15 আগস্টের পূর্বে বানত ক্ষতিগ্রস্ত পুনর সংস্থাপনের চেষ্টা বন্যাত্ত পুনর সংস্থাপনের পুনর বানত ক্ষতিগ্রস্ত জেলালে মন্ত্রী পঠিয়াব মুখ্যমন্ত্রী বুধবার পুনের ক্যাবিনেটত বানের উপর হব আলোচনা জম্মু কাশ্মীর কাঠুয়াত 5 দিনের দ্বিতীয় সন্ত্রাসবাদী আক্রমণত শহীদ 5 গৰাকী সেনা জওয়ান আহত 5 সেনা জওয়ানক উদ্ধার করে হাসপাতালত ভর্তি ভারতীয় সেনার কনভয়ে গ্রেনেড নিক্ষেপ করার সন্ত্রাসবাদী ধারাসার গুলিবর্ষণ হেলিকপ্টারে চলছে সন্ত্রাসবাদ বিরুদ্ধে অভিযান আর ইয়ারে সঙ্গে দুটো সংবাদের বিদায় লো নমস্কার।